হেল্ল' গাইছ আচ্ছামানে ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাকী আমাৰ যিহেতু ৰমজান মাহ চলি আছে ত' আজি ৰমজান মাহৰ মানে ঊনত্ৰিছ নম্বৰ ৰজা তো আজি ৰজাত মানে আমি ইফটাৰৰ যিটো মজিদাতে কৰোঁ ইয়াৰ আগতো ভিডিঅ'টো আপোনালোকক মই কৈছোঁ আৰু যোৱা ভিডিঅ'ত মই আপোনালোকক ভেজ পলাও কেনেকৈ বনাই মই দেখুৱাইছোঁ বাকী আজি মানে কি আমি দাম বিৰিয়ানী বনাম কেনেকৈ বনাওঁ কি কি প্ৰচেছ গোটেইখিনি মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বাকী এতিয়া মজিদত যাব সময় আছে তো মই অলপমান বাহিৰত ফালে ওলাই আহিছিলোঁ তো এতিয়া মজিদলৈকে যাওঁ তাত যে আপোনালোকৰ ডাইৰেক্ট লগ পাম আৰু কি কি কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ তো আপোনালোকৰ ভিডিঅ'টো চাই থাকক তো প্ৰথমতে ভালকৈ আমাৰ মাংসখিনি ধুই ল'লে তো ধোৱাৰ পিছত এতিয়া মানে নেমুটে গাত ভালকৈ মানে আটি দিব ইয়াত তো মাংসখিনিৰ ওপৰত এই পাঁচটা নমু টেঙা গোটেইখিনি ইয়াত আঁটি দিব তো এইখিনি আঁটি দিয়া হওক আৰু মই আপোনালোকক ক'লোঁ এই নমুকেইটা মাংসৰ ওপৰত মানে আঁট দিব বুলি টেঙাটো বাকী এইকেইটা আপোনালোকে চাওক এইকেইটা মানে বিৰিয়ানী চাউলৰ ওপৰত দি দিব যেতিয়া বনাব তেতিয়া দিব আপোনালোকক মই দেখুৱাই দিম আৰু মাংসৰ ওপৰত মানে যিকেইটা নেমু টেঙা আপোনালোকক দেখুৱাইছিলে গোটেইকেইটা নেমু টেঙা আঁটি দিয়া হ'ল এতিয়া ভেনেগাৰ দিছে আপোনালোকে দেখা পাইছে তো এইটো ভেনেগাৰ হয় তো ভেনেগাৰখিনি ইয়াত দি দিছে মাংসৰ ওপৰত এতিয়া আৰু আপোনালোকে এইটো চাব এইটো জিৰা পেকেট হয় ত' জিৰা গুড়ি দি দিলে ইয়াত তবাৰ মছলাখিনি গোটাই দি দিব মই আপোনালোকক দেখুৱাই মানে কম কিবি মছলা দিয়ে নামকেইটা কৰি থাকিম আপোনালোকক আপোনালোকে চাই থাকিব আৰু এইবাৰ আমাৰ গৰম মছলা দিয়া যায় আছে তো গৰম মছলাৰ লগতে লং ইলাচি গোটেইখিনি এইবাৰ দি দিব তো এইখিনি দিয়াৰ পিছত আৰু বেলেগ বেলেগ মছলা পাতি আছে গোটেইখিনি দেখুৱাইছোঁ আপোনালোকক আৰু এইটো হ'ল গৰম মছলাৰ পেকেট আপোনালোকে চাব পাৰে তো এইটো গুড়িটো হয় তই এইটো গুড়িটো গোটেইখিনি দি দিব এক পেকেট গোটাই দি দিলে এতিয়া আৰু এইটো বিৰিয়ানী মছলা হয় তই এইটো দুটা পেকেট আনিছোঁ তই এইটো এটা দি আছে তই এতিয়া দিয়া হওক তাৰপিছত আৰু এটা দি দিব আৰু আমাৰ যেতিয়া আনিছিলে বজাৰখিনি তাত তেতিয়া আৰু গৰম মছলা এটা সৰু পেকেট লৈছিলে তই এইটো গৰম মছলা সৰু পেকেটখিনি গোটাই দি দিলে বাকী এইবাৰ আপোনালোকক দেখুৱাই আছোঁ তই এইবাৰ ধনিয়াই দিব তই ধনিয়া পেকেট তো ধনিয়াখিনি গোটাই দি দিব আপোনালোকে চাই লওক তো ধনিয়াখিনি দিয়াৰ পিছত আৰু কিবা কিবি মছলা আছে মই আপোনালোকে দেখুৱাইছোঁ কি কি দিয়ে তো ধনিয়া দিলেও হওক বাকী আপোনালোকে এইটো চাওক এইটো জিৰা পেকেট মানে আগত যিখিনি জিৰা দিছিলে এইটো কমকৈ আছিলে এটা সৰু পেকেটৰ আগৰেই আছিলে তই সেইখিনি দি দিলে আকৌ আৰু লগতে এইটো আপোনালোকে চাওক জলকীয়া জলকীয়া গুড়িটো গোটেই পেকেটটো দি দিব এতিয়া তো গোটেইখিনি দি দিয়া হওক তাৰপিছত এইখিনি বঢ়িয়াকৈ মিহলি কৰি দিব আপোনালোকে দেখুৱাই আছোঁ কেনেকুৱা কি কৰে আৰু মই প্ৰথমতে আপোনালোকক কৈছিলোঁ যে আমাৰ বিৰিয়ানী মছলা দুই পেকেট আনিছিলে মানে প্ৰথমতে এটা দি দিলে তো এইটো দিব পাৰি গৈছিলে তো এইটো দি দিলে এতিয়া এইটো কি এইটো যাইফল আৰু এইবাৰ এইটো হালধি দিছে তো হালধিটো আমাৰ দিয়া নাছিলে তো এইবাৰ হালধিটো দি দিলে তো কিছু পৰিমাণ দি দি দিছে হালধিটো আপোনালোকে চাই লওক আৰু এইটো আপোনালোকে চাব এইটো হ'ল ধনিয়া তো ধনিয়াটো এইবাৰ আমাৰ কাটিব মানে এইটো অলপমান কাটি লৈ আছে তই গোটেইখিনি কাটিব লগতে আপোনালোকক মই দেখুৱাই আছোঁ আৰু কি লৈ আহিছে তো আপোনালোকৰ এইটো চব এইটো পুৰদিনা আছে ইয়াত আৰু লগতে ইয়াত আদা নহৰুটো পিচি কিনে থোৱাই আছে তো এইখিনিও আমাৰ অলপ পিছত লাগিব বাকী এইটো সেইখিনি কাটি লওক তো কাটি লোৱা হোৱাৰ পিছত কি কৰে কেনেকৈ কি কৰে মই আপোনালোকক গোটেইখিনি দেখুৱাম তো এইখিনি কটা হওক কটাখিনি আৰু ভিডিঅ' নকৰোঁ আৰু আৰু আমাৰ এইখিনি পিঁয়াজ আপোনালোকে চাব পাৰে প্ৰায় ইয়াত তিনিলুলি পিঁয়াজ আছে আৰু লগতে পিঁয়াজখিনি আমি বঢ়িয়াকৈ চেলাই কেনে থৈ দিছোঁ তো এতিয়া আমি এইখিনি কাটিম যিহেতু আমাৰ মাংসৰ কামিনি হ'ল তোমাক আপোনালোকক দেখুৱাইছিলোঁ আদা নহৰুখিনি পিচি থোৱা আছিলে তো আদা নহৰুখিনি ইয়াৰ ওপৰত দি দিছে তো এইখিনি বঢ়িয়াকৈ এতিয়া মিহলাই দিব মাংসৰ লগত তো আপোনালোকক মই দেখুৱাইছোঁ কেনেকৈ কি কৰে তো এইখিনি চাই লওঁ আপোনালোকে কেনেকুৱা গোটেইখিনি একদম যাতে এনেকুৱা মাংসত যাতে গোটেইখিনি ভালদৰে লাগি ধৰে সেইকাৰণে ভালদৰে লাৰিব এতিয়া আৰু লগতে এই বিৰিয়ানীটো বনোৱাৰ সময়ত মানে কি আৰু দৈ লৈ দৈৰ প্ৰয়োজন হয় তো সেইকাৰণে আমাৰ দুটা দৈৰ পেকেট লৈ আহিছে আপোনালোকে চাব পাৰে তো এইটো এটা দৈৰ পেকেট আৰু লগতে আৰু এটা আছে আমাৰ দৈৰ পেকেট তো এই দুটা এই দুটা মানে কি ইয়াত বঢ়িয়াকৈ ওলাই ল'ব প্ৰথমতে ওলাই ল'ব নে বা মাংসখিনিত মছলাখিনি যেনেকৈ মানে মিহলি কৰিছে ঠিক তেনেকৈ এইখিনি মিক্স কৰি দিব কেনেকৈ মিক্স কৰিম মই আপোনালোকক গোটেইখিনি দেখুৱাম তাৰ গোটেইখিনি ওলাই ওলাই লোৱা হওক তাৰপিছত মই আপোনাক সেইখিনি দেখুৱাই দিম কি কৰি আছোঁ মই তো দৈ মছলা পাতি গোটেইখিনি মিক্স কৰা হোৱাৰ পিছত এতিয়া মানে ইয়াৰ ওপৰত ধনিয়া আৰু অলপমান পুদিনা দিছে কম পৰিমাণ দিছে বেছি দিয়া নাই আদাখিনি ৰাখি থৈ দিছোঁ আমি তো গোটেইখিনি এতিয়া মিক্স কৰিছে তো ঠিক সেইখিনি মছলা পাতিখিনি নিচিনা এইখিনিও ভালদৰে ইয়াত মিক্স কৰিব এতিয়া তো সেইখিনি মিক্স কৰা হৈ লওক আৰু আমি সকলোবিলাক মছলা পাতি দি দিছিলোঁ কিন্তু আমাৰ মানে নিমখটো দিব পাহৰি গৈছিলোঁ তো ভাগ্য ভাল নিমখটো কথা মনত পৰিছে কাৰণ টেমাটো কাষতে খোৱা আছিলে তো নিমখটো দি দিছে কিছু পৰিমাণে তো একো নাই গোটেইখিনি যিহেতু মিক্স কৰিব লাগিব আকৌ ঠিক তেনেদৰে মিক্স কৰি দিব ত' নিমখটো এতিয়া দি দিলোঁ আমি আৰু ইয়াত আমাৰ চাউলটো ভিজাই কেনে থোৱা আছে মই আপোনালোকক দেখুৱাইছোঁ চাউলটো তো সেইটো আপোনালোকে চাই লওক এইটো চাউল তো বিৰিয়ানী চাউল হয় তো এইটো আমি পাঁচ পেকেট আনিছিলোঁ তই এক পেকেটত মানে এক কিলোগ কৰি থাকোঁতে পাঁচটা পেকেট আনিছিলোঁ তই এইখিনি বঢ়িয়াকৈ ভিজাইকেনে থৈ দিছোঁ এতিয়া এটা আৰু আমি ইয়াত ৰিফাইন তেল দিছিলোঁ এক লিটাৰ লগতে তেজপাত দিছোঁ তো ৰিফাইন তেলটো গৰম হৈছে তো মানে যিহেতু আমি পিঁয়াজটো মানে প্ৰথমতে ভাজি ল'ম তো আপোনালোকে চাওক ত' পিঁয়াজটো আমাৰ তিনি কিলো থকা বুলি কৈছিলোঁ আপোনালোকক তো পিঁয়াজটো বঢ়িয়াকৈ ইয়াত ভাজি লওক তো তাৰপিছত ইয়াৰ পিছত যিখিনি প্ৰচেছ হয় মই আপোনালোকক দেখুৱাইছোঁ তো পিঁয়াজটো আমাৰ প্ৰথমতে ভাজা হৈ ল'ম মানে আৰু বাকী আমাৰ পিঁয়াজটো তো পিঁয়াজটো ভজা হৈ গৈছে আৰু আমাৰ গোটেইখিনি মাংস ইয়াত বহাই কেনে থোৱা আছে তো আমাৰ লগতে আপোনালোকে এটা কথা কোৱা নাছিলোঁ আপোনালোকে যিটো আমাৰ পিঁয়াজ ভাজিছিলোঁ তো ৰিফাইনটো আমাৰ ইয়াত মানে কিছু পৰিমাণ ইয়াত দি দিছোঁ তো এইখিনি যাতে ভালকৈ গৰম হয় তো এইখিনি গৰম হয় পিছত মই আপোনালোকক দেখুৱাইছোঁ আৰু কি কি কৰোঁ চাই থাকক আপোনালোকে আৰু এতিয়া যিহেতু আমাৰ মাংসখিনি বহুৱাব অলপ সময় হ'ল তো এতিয়া বঢ়িয়াকৈ মাংসখিনি নমুৱাই কিনে থৈ দিওঁ তাৰপিছত অলপ কাম আছে তো সেইখিনি কৰি লওঁ আগতে আৰু আপোনালোকক ক'লে মাংসখিনি নমাই থ'ম বুলি তো আপোনালোকে চাব পাৰে তো মাংসখিনি ইয়াত বঢ়িয়াকৈ নমাই থ' ল'ব আৰু লগতে ঢাকনিখন মাৰি দিছোঁ আৰু লগতে আপোনালোকে ইয়াত চাব পাৰে তো ইয়াত পানী বহুৱাই দিছোঁ লগতে পানীখিনি গৰম হওক গৰম হ'লে ইয়াত আমি যিহেতু বিৰিয়ানী চাউল আছে তো চাউলটো বহুৱাই দিম ইয়াত আৰু এতিয়া পানীখিনিত আমি ধনিয়াপাত আৰু লগতে পুদিনাতো দি দিছোঁ তো পানীখিনি গৰম হোৱা নাই গৰম হৈ লওক তাৰপিছত চাউলটো বহাই দি আছোঁ আৰু আমাৰ যিহেতু পানীটো গৰম হৈছিলে তো পানীটো গৰম হোৱাৰ কাৰণে যিখিনি আমাৰ চাউল আছিলে ত' গোটেইখিনি চাউল এতিয়া বহাই দিলে ইয়াত তো মই আপোনালোকক মানে ভালকৈ দেখুৱাব নোৱাৰোঁ কাৰণ মই অলপ বেলেগ ফালে ব্যস্ত হৈছিলোঁ কামত তো সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ সেইখিনি চাউলখিনি বহোৱাখিনি আৰু কিছু সময়ৰ পিছত আমাৰ চাউলটো হৈ গ'ল মানে বিৰিয়ানী চাউলটো বনোৱা হৈ গ'ল লগতে আমাৰ যিখিনি মানে কি মাংস থৈ থৈ দিয়া আছিলে তো সেইখিনিৰ ওপৰত চাউলখিনি দিয়া হ'ল লগতে আমাৰ এটা লেয়াৰ বনাই আছে ধুনীয়াকৈ চাউলখিনি মাংসখিনিৰ ওপৰত বঢ়িয়াকৈ মিলাই দিব এতিয়া আপোনালোকে চাই লওক তো সেইখিনি মিলেও হৈ লওক আৰু আমাৰ যিখিনি ধনিয়া পাত আৰু পুদিনা আছিলে তো সেইখিনি এইবাৰ ইয়াৰ ওপৰত দি দিছে তো আপোনালোকে চাওক তো এইবাৰ এইখিনি এনেকৈ ধুনীয়াকৈ ইয়াৰ ওপৰত দি দিছে চাই লওক আপোনালোকে আৰু লগতে আমাৰ যিখিনি পিঁয়াজ আছিলে আপোনালোকে চাওক তো পিঁয়াজখিনি ইয়াৰ ওপৰত দি দিয়া হ'ল তো পুদিনা ধনিয়াৰ গোটেইখিনিৰ ওপৰতে এইবাৰ পিঁয়াজখিনি আমাৰ দি আছে তো গোটেইখিনি পিঁয়াজ এইবাৰ দিয়া হওক আপোনালোকে চাই লওক তো পিঁয়াজখিনি দি আছে তই এইবাৰ আমাৰ পিঁয়াজখিনি দিয়া হ'ল তো পিঁয়াজখিনি দিয়া হ'লে আমি মানে অলপ গেৰেফী ৰাখিছিলোঁ তো এইটো চাই ল'লে আপোনালোকে এইটো মানে কি কালাৰটো অলপ আনিব বেছিকৈ তো সেইকাৰণে এইখিনি ওপৰত দিছোঁ তো পিঁয়াজ ধুনীয়াৰ লগতে পুৰদিনাৰ ওপৰত আমি গেৰেফি গোটেইখিনি ইয়াৰ ওপৰত দি দিছোঁ এবাৰ ধুনীয়াকৈ আপোনালোকে চাই লওক বাকী আমাৰ এইখিনি হোৱাৰ পিছত এইখিনি নমোৱা নাছিলোঁ তো এইখিনি মানে কি ইয়াৰ ওপৰত দিব যিখিনি আমি মাংস ভাত থৈছিলোঁ তাৰ ওপৰত আমি পুতনীয়া দিলোঁ ধনিয়া দিলোঁ তো আপোনালোকে চাওক পিঁয়াজো দিছিলোঁ বাকী মই ঢাকনীয়া ছাইড কৰি দিছোঁ ইয়াৰ ওপৰত এইখিনি দিব তো এইখিনি দিয়া ধৰি লওক দিয়াখিনি মই আপোনালোকে দেখুৱাইছোঁ আপোনালোকে চাই ল'ব আৰু আমাৰ প্ৰথমতে ভাতকেইটা গোটেইখিনি নোহোৱা হোৱা নাছিলোঁ কম পৰিমাণে নমুৱাইছিলোঁ তো সেইখিনি আমি কি কৰিছোঁ মাংসৰ ওপৰত দি কিনে ধনীয়া পদিনা পিঁয়াজ গোটেইখিনি দি দিছিলোঁ বাকী এইখিনি বেছি পৰিমাণে আমাৰ বাকী আছিলে তো এইখিনি গোটেইখিনি নমুুৱাই আছোঁ এতিয়া আপোনালোকে ভালকৈ দেখা পালে আৰু লগতে মই আপোনালোকক এটা বস্তু দেখুৱাই আছোঁ তো সিহঁতক চাওক যাতে ইহঁতে খাবহে নাপাবহে মানে সেনেকুৱা এই চাওক আচৰা ফুল আছে ইয়াত তো গোটেইকেইজনে মানে ইয়াত বঢ়িয়াকৈ ৰখি আছে চাই আছে ভালকৈ তো আপোনালোকে চাওক অলপ লাৰি দি আছে এইখিনি ভালকৈ ভাতকেইটা লাৰি দি আছে অলপমান চাওক আপোনালোকে তো কালাৰটো অলপ ধুনীয়াকৈ আহিছে আপোনালোকৰ মোবাইলত কেনেকুৱা হৈছে গম নাপাওঁ বাকী আমাৰ অলপমান ধনিয়া আৰু পুদিনা বাকী আছিলে গোটেইখিনি এইবাৰ দি দিব তো আপোনালোকে চাই লওক তো এইখিনি এইবাৰ শেষ হৈ গ'ল তো বহুখিনিয়ে আনিছিলে আমাৰ সেইকাৰণে মানে শেষ হোৱা নাই ধনিয়া আৰু পুদিনা তো কম কমকৈ দিছিলে গোটেইখিনিতে তো আপোনালোকে চাওক এইবাৰ তো গোটেইখিনি এইবাৰ দি দিছে আৰু আমাৰ মানে হোৱাইট পেপাৰটো অনা হোৱা নাছিলে সেইকাৰণে মানে কি চাৰু চাইড মানে কি আপোনালোকে আটাটো মাৰি কিনে বঢ়িয়াকৈ ঢাকনিখন যেতিয়া ভালদৰে কাপ খাই ধৰে সেইকাৰণে মাৰি দিছে আপোনালোকে চাওক তো ঢাকনিখন বঢ়িয়াকৈ বঢ়াই দিব এতিয়া আৰু আমাৰ দাম বিৰিয়ানী ৰেডি হৈ গ'ল তই বঢ়িয়াকৈ এখন এখনকৈ প্লেটত ওলাই আছো যিহেতু আমি এইটো ষ্টাৰৰ কাৰণে বনাইছোঁ তো এতিয়া বঢ়িয়াকৈ এইটো খাব লাগিব এই ষ্টাৰৰ টাইম সময়ত তই এইটো ওলাই লওঁ প্ৰথমতে আৰু লগতে মই আপোনালোকৰ ওচৰৰ পৰা দেখুৱাই দিওঁ কালাৰটো আপোনালোকৰ চাওক তো ধুনীয়া এটা কালাৰ আহিছে বাকী আপোনালোকে মোবাইলত ইমান ভালকৈ দেখা নাপাব পাৰে কাৰণ যিহেতু এইটো গধূলি সময় আছে তো ৰিয়েলত হ'লে আপোনালোকে গম পালে কালাৰটো কেনেকুৱা হৈছে আৰু এইখন মোৰ প্লেট তই মই বঢ়িয়াকৈ বহি লৈছো ইফতাৰ কৰিবৰ কাৰণে কাৰণ সময় হৈছে লগতে আপোনালোকে এইফালে চাওক সকলোৱে ৰেডি এইটো আজানৰ সময় হৈছে সকলোৱে বহি লৈছে বাকী এতিয়ালৈ বাই বাই সদাফি জয় অসম